এডুকেশ্যন টি কে এছ এম চেলসকলকে স্বাগতম জনাইছোঁ শিক্ষা বিভাগৰ ফালৰ পৰা পষ্ট ওলাইছে আৰু বহুত বহুত গুড নিউজ হয় কাৰণ চাৰি হাজাৰ ছয়শ ঊনসত্তৰটা প'ষ্ট ওলাইছে এই প'ষ্টকেইটাত কোনে এপ্লাই কৰিব পাৰিব যিসকলে তাৰমানে দ্য কেণ্ডিডেটছ হু আৰ ৱৰ্কিং এজ এডিশ্যনেল বা কণ্ট্ৰেকচুৱেল টিচাৰ আণ্ডাৰ ছেকেণ্ডেৰী স্কুলৰ আণ্ডাৰত যিসকলে কণ্ট্ৰেকচুৱেল টিচাৰ হিচাপে কাম কৰি আছে তেওঁলোকৰ কাৰণে ইয়াত স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ প'ষ্ট ওলাইছে চাৰি হাজাৰ ছয়শ ঊনসত্তৰটা প'ষ্ট এতিয়া তেওঁলোকৰ গতিকে এইটো ৰেগুলাৰ হ'ব আৰু চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰ যিটো আমাৰ পে'মেণ্ট আছিল আৰু বাকী আঠ হাজাৰ সাতশটো গ্ৰেড পে' হয় গতিকে বিভিন্ন কণ্ডিশ্যন আছে যিহেতু এতিয়া এম পি এছ হৈছে গতিকে অ' পি এছৰ কাৰণে কোনো ধৰণৰ ক্লেইম কৰিব নোৱাৰে এইবিলাক লিখা আছে বাৰু এইটো থাকেই বাৰু আৰু আৰু কেণ্ডিডেটজন মাষ্ট ৱৰ্কিং কিমান বছৰ ফাইভ ইয়াৰ্ছ অফ কণ্টিনিউছ ছাৰ্ভিচ গতিকে পাঁচ বছৰ তেওঁলোকে কণ্টিনিউৱাছ কৰি থকা হ'ব লাগিব আৰু মাধ্যমিক ডট আছাম ডট গভ টিৰ ৱেবচাইটত তেওঁলোকে এপ্লাই কৰিব পাৰিব দুই আজিৰ পৰাই প্ৰায় দুই ডিচেম্বৰৰ পৰা আঠ ডিচেম্বৰলৈকে মাত্ৰ ছয় দিন সময়সীমা দিছে গতিকে এইকেইদিনৰ ভিতৰতে কৰি ল'ব সকলোৱে গতিকে এপ্লাই কৰোঁতে শিক্ষাৰ্থীৰ আইডিটো আপোনালোকৰ যিটো ইউ ডি স্কুলৰ ইউ ডি এস ক'ড গোটেইবোৰ লাগিব দেই গতিকে ইয়াত দিয়াই আছে আপোনালোকৰ কণ্ডিশ্যনবোৰ সেইখিনি চাই ল'ব গতিকে অসম চৰকাৰক বহুত বহুত ধন্যবাদ কাৰণ এইখিনি শিক্ষকৰ কাৰণে যে এই চাৰি হাজাৰ ছয়শ ঊনসত্তৰটা প'ষ্ট মুকলি কৰি দিয়ে গতিকে তেওঁলোকে এতিয়া কণ্টেকচুৱেল যিসকল ফাইভ ইয়াৰ্ছ ধৰি কণ্টেকচুৱেল প'ষ্টত আছিল গতিকে তেওঁলোকে এতিয়া ৰেগুলাৰ হ'ব গতিকে এটা বহুত বহুত ভাল নিউজ হয় সকলোৱে শ্বেয়াৰ কৰি দিয়ক ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বেলেগতো প্ৰেছ কৰি ৰাখক কিবা আপডেট আহিলে মই জনাই থাকিম বাৰু Turn about. Thank you.